সমষ্টিৰ পমিলা গাঁৱৰ আলিবস্তি গাঁৱৰ এইখন গাঁৱতে আজি 50 বছৰ ওপৰত হ'ব এইখন গাঁও। আজিলৈকে কোনো বিজুলীৰ মানে হোৱা নাই। আমাৰ পমিলা গাঁৱৰে এজন মানুহ ধীৰাজৰ ভনী জোঁৱাই বিৰাজ বৰাৰ ভনী জোঁৱাই শিৱ বৰা, এনে আমি মাতোঁ শিৱ বৰা, তাৰ নামটো হৈছে যাদৱ বৰা, হ্যাঁ তাক মাতো আমি শিৱ বৰা বুলি জানো আমি সবই, তাকে এইটোই মাতোঁ। সি কণ্টেক্ট আনি পেলাই প্ৰতিজন ঘৰৰ মানুহৰ পৰা 3000 প্ৰতিশৰকৈ টকা লৈছে। কিহৰ কণ্টেক্ট আনিছিলে? এইটো আনিছিলে, এইটো লাইনৰ কণ্টেক্ট আনিছিলে। এইটো কোন কোন আঁচনি হয়? এইটো আঁচনিটোৰ নামটো কি আছিলে? আঁচনি আছিলে, কি আঁচনি? সৌভাগ্য আঁচনি। সৌভাগ্য আঁচনি আনিছিলে। এই গাঁৱৰ মানুহকেইটা জীৱনত লাইন পোৱা নাই, নোপোৱাৰ বাবে সি ৰাইজে মানে ভাবিছিলে লাগিলে আমাৰ পইচা খৰচ হওক, সিটো পইচা খালি বিচাৰি থাকে। সি ভাবিছিলে ৰাইজে আমাৰ পইচা খৰচ হওক, আমাৰ কামটো হওক। আজি এবছৰৰ পৰা এই কামটো ইয়াত পেলাই থৈছে। কোনো এটা মানুহৰ ঘৰত কাৰেণ্ট নাই আজিলৈকে, 50 বছৰ হ'ব এই গাঁওটো, আজিলৈকে কোনো কাৰো ঘৰত কাৰেণ্ট নাই। চৰকাৰে এইটো অনুদান দিয়াৰ পিছত বিজেপিৰ লিডাৰে এনেকৈ কৰি আছে, প্ৰতিজন মানুহৰ পৰা 35 টকা লৈছে। আকৌ কৈ আছে মানুহটোৱে মিটাৰৰভাৱে 1500 কাৰোবাৰ পৰা লৈছে, কাৰোবাৰ পৰা 1200 টকা লৈ আছে মিটাৰৰভাৱে। এইটোতো 3000 লৈছে কাৰোবাৰ পৰা বোলে। এই পইচাটোতো চৰকাৰেতো সব সম্পূৰ্ণ কাম বিনামূলীয়াকৈ দিছে, কিন্তু তথাপিও সি পইচা লৈ আছে। এইটো আমি আমাৰ বিজেপি চৰকাৰক অনুৰোধ জনাইছোঁ যাতে আমাৰ এই বস্তুটো চাই অলপ আমাক লাইনটো পোৱাৰ বাবে অলপ হেৰি কৰে যেন, লাইনটো পোৱাৰ বাবে চৰকাৰে আমাক সুবিধা কৰি দিয়ে যেন। এইটো আমাৰ পিছপৰা অঞ্চল, ইয়াত আজিৰ পৰা 100 বছৰ পুৰণা মানুহ আছে, কিন্তু আজিলৈকে কাৰেণ্ট পোৱা নাই। 50 বছৰ হৈছে এই গাঁওখন, এই গাঁওখনত আজিলৈকে কাৰেণ্ট হোৱা নাই। ৰাইজে খুব আশাবাদী আছিলে যে ই কামটো আনিছে, লাগিলে আমি পইচা দিওঁ। সি যেতিয়া পইচা বিচাৰে, কাইলৈ বোলে ইঞ্জিনিয়াৰ আহিব, কাইলৈ বোলে মনোজ পাল আহিব, কাইলৈ বোলে ইমুক আহিব, টকা লাগে, 5000 10000 নিয়েই আছে। কিমান টকা নিলে তেনেকৈ? তেনেকৈ প্ৰায় 1 লাখ টকাৰ ওপৰত নিলে, আমাৰ ইয়াৰ পৰা আলিবস্তিৰ পৰা 1 লাখ টকাৰ ওপৰত নিলে। আৰু ক'ৰ ক'ৰ পৰা নিছে? আলিবস্তিৰ পৰা নিছে, তাৰপৰা পমিলাৰ পৰা নিছে, বেলতলৰ পৰা নিছে, তাৰপিছত কাঠনিৰ পৰা নিছে, বহুত টকাই নিছে। কাৰেণ্ট দিম বুলিয়ে নিছিলে? কাৰেণ্ট দিম বুলিয়ে নিছিলে। এতিয়া পালেনে নাই? নাই, কাৰেণ্ট পোৱা নাই, কোনো কাৰেণ্ট পোৱা নাই, সব কাম আধুৰাকৈ পেলাই থৈ দিছে। মিলাই দিবি, নাম সময় দিবি।